Good morning everyone. মই Gitasri আপোনাক মোৰ YouTube channel হেল্ডি ৱেলে স্বাগতম জনাইছো। আজি মই ভিডিঅ'বিলাক নৰ্মেলি মই এতিয়া অলপ সৰু কৰিব লৈছো কিয়নো ঘৰৰ কাম, বাহিৰৰ কাম আৰু লৰাৰ পৰীক্ষা একদম ওচৰ। তো সেই কাৰণে মই ভিডিঅ'বোৰ যিমান পাৰো সৰু কৰিছো আৰু আজি এটা মই ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিছো। মই আজি বয়লাৰ চিকেন বনাম। পৰীক্ষাৰ মাজতো ল'ৰা ছোৱালীৰ মানে ৰুচিৰ কাৰণে ইচ্ছা নাথাকিলেও কিছুমান বস্তু কিছুমান কাম কৰিব লগা হয়। তো আজি তাৰ মন খুশ কৰোঁ বুলি মই বয়লাৰ চিকেন বনাইছোঁ। আনহেল্ডি বুলি জানিলেও উপায় নাই কাৰণ ল'ৰা ছোৱালীৰ পচন্দ, ল'ৰা ছোৱালীৰ ৰুচিৰো অকণমান খেয়াল ৰাখিব লগা হয়। তো আজি মই বয়লাৰ চিকেন বনাওঁ, বেছি দীঘলীয়া নকৰোঁ। মই কেনেকৈ বনাইছোঁ খুব চিম্পলকৈ বনাম, খুব কম সময়ত হোৱাকৈ বনাম। মই কেনেকৈ বনাইছোঁ আপোনালোকেও চাব আৰু মোৰ ভাল লাগিব যদিহে মোৰ ৰেচিপিটো চাই আপোনালোকে নিজেই ট্ৰাই কৰি মোক কমেণ্ট কৰে। তেতিয়াহ'লে মোৰ লগতে ব'লক আজি মই বনোৱা চিকেনৰ ৰেচিপিটো চাওঁ। মই ইয়াত আধা কেজি জোখাৰ বয়লাৰ চিকেন লৈছোঁ। আপোনাৰ তাৰ কাৰণে মই 2টা বিলাহী, 2টা ডাঙৰ সাইজৰ পিঁয়াজ, আদা, নহৰু, অকণমান জালুক, গোটা জালুক সবখিনি একেলগে মিক্সিত দি লৈছোঁ সময় বচাবৰ কাৰণে। আৰু টেষ্টতো বহুত বেছি পাৰ্থক্য এটা নাহে। গোটেইখিনি তেলত গৰম মছলা দিয়াৰ পাছত একেলগে দি খুব ধুনীয়া কালাৰ এটা অহালৈকে মছলাখিনি তেল এৰালৈকে ভাজি লৈ মই মাংসখিনি দিলোঁ। মাংসখিনি মই বনাইছোঁ, তাত দিবলৈ মই আলু কাটি লৈছোঁ, অলপ সৰু কৰিছোঁ কিয়নো মই মাংসখিনি ফ্ৰাই ৰাখিম, পানী ব্যৱহাৰ নকৰোঁ। তো সেইকাৰণে আলুটো সৰু হ'লে সিজিবলৈ ভাল হ'ব। তো এতিয়া মোৰ মাংসখিনি আধা সিজা হৈ গৈছে। মই ইয়াত এতিয়া ভালদৰে লৰাই লৈ মই এতিয়া ইয়াত এড কৰিম এই কাটি থোৱা আলুখিনি। মই এতিয়া ইয়াত আলুখিনি লাহে লাহে কৰি দি দিছোঁ। একো বৰ বিশেষ বেলেগ ৰেচিপি এটা নহয়, আপোনালোক সকলোৱে বনায়। মই খালি গোটেই মছলাখিনি একেবাৰতেই দি দিছোঁ যাতে পাকঘৰত সোমাই মানে সময়খিনি যোৱাই থাকিব লগা নহয়। আৰু এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰাৰ পিছত গেছ মানে জুইটো কম কৰি দি মই কম জুইত মাংসখিনি আলু মাংস মছলাৰে সিজিব পৰাকৈ মানে কম জুইত ঢাকি ৰাখিম। মোৰ এতিয়া চিকেনখিনি হৈ গৈছে, মই আপোনালোকক দেখাওঁ। টেন একদম ধুনীয়া এটা গোন্ধ, ধুনীয়া তেল ওলাই গৈছে। মই বৰ বিশেষ তেল ইউজ কৰা নাছিলোঁ, যিহেতু ব্ৰইলাৰত তেল থাকেই, তেলখিনিত ওলাই গৈছে। তো এয়া হৈ গ'ল মোৰ ব্ৰইলাৰ। আজি মোৰ ল'ৰাক খুচ। এতিয়া টাইম হৈছে প্লেটিং কৰাৰ। মই নৰ্মেলি সজাই দি ভাল পাওঁ আৰু সজাই দিলে খানাটো দেখিও ভাল লাগে।